তো আহক, নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ, ঠিক আছে। চ' আহক, আজি তাৰমানে আমাৰ ইনকিউবেটৰত তাৰমানে কণী কেনেকৈ দিয়ে, কণী তাৰমানে আপোনাৰ এ টু জেড আপোনাৰ কেনেকৈ ইনকিউবেটৰত কণী ৰাখিব গোটেইবিলাক মানে পদ্ধতিবিলাক আজি তাৰমানে এইটো ভিডিঅ'ত মই অলপ সাঙুৰিব চেষ্টা কৰিম তাৰমানে, ঠিক আছে। চ' প্ৰথম কি কৰিব, কি কি কণী দিব, সেই কণীবিলাক আপোনালোকে ভালকৈ ধুই দিব, ঠিক আছে। মই যেনেকৈ কোৱেল আৰু হাঁহৰ কণীবিলাক ভালকৈ ধুই পেলাই ফেনত অলপ শুকাব দিছোঁ যাতে অলপমান শুকান শুকান হৈ থাকে, তো ভিজাই ভিজাই দিব নোৱাৰি, এনেকৈ আপোনালোকে ধুনীয়াকৈ শুকাই ল'ব। চ' তাৰপিছত কি কৰিব আপোনালোকে, তাৰপিছত আপোনালোকে কণীবিলাকত চাব যাতে কোনো ধৰণৰ ফাট বা এবনৰ্মেল টাইপৰ কণী যাতে ইয়াত নাথাকে, ঠিক আছে। গতিকে আহক আমাৰ ইনকিউবেটৰ মেচিন আছিলৈ যাওঁ। এইবিলাক ৰাতি মই ভিডিঅ'টো বনাইছোঁতো অলপমান অলপ হ'ব পাৰে কেমেৰাৰ অলপমান হেৰি, গতিকে সেইখিনি হেৰি কৰি দিব আৰু। গতিকে এইটো ইনকিউবেটৰ মেচিন এনেকৈ আপোনাৰ ফিটিং কৰা আছে, চাওক সেইটো হিউমিডিটিমিটাৰটো আপোনাৰ চাওক আপোনালোকে জ্বলি উঠিল মানে 37.7ত এইটো আপোনাৰ জ্বলি উঠিব, মানে টেম্পাৰেচাৰ মোৰ 37.7ত ছেট কৰা আছে। গতিকে এইখিনিৰ মাজতে আৰু এটা কথা কওঁ যে যিবিলাক মানুহে আমাৰ চেনেলটো বোলে নতুনকৈ আহিছে, মানে নতুনকৈ চাইছে ভিডিঅ'টো, নতুনকৈ যদি ভিডিঅ'টো চাইছে তলৰ ফালে ছাবস্ক্ৰাইব বুলি এটা লিখা আছে ৰঙাকৈ ছাবস্ক্ৰাইব বুলি, বছ সেইটো টিপি দিব, লাইক এটা কৰি দিব আৰু এটা শ্বেয়াৰ কৰি দিব। এনেকুৱা ভিডিঅ' মই দিয়ে থাকোঁ প্ৰায়ভাগে। চ' ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাবে মই কিবা এটা উপক্ৰম মানে এটা উপকাৰ হৈছে মানে আৰু তাত, গতিকে ছাবস্ক্ৰাইবটো কৰি দিব, তেতিয়া আমিও এটা উৎসাহ পাওঁ নতুন নতুন ভিডিঅ' বনোৱাৰ, ঠিক আছে। তো আহকচোন আমি কেনেকৈ তাৰমানে পদ্ধতিবিলাক আমি ফ'ল' কৰিম সেইবিলাক আমি অলপমান থুলমূলকৈ ক'বলৈ চেষ্টা কৰিম। ভিডিঅ'টো অলপ লম্বা হৈ গ'ল কাৰণ বহুত বহুত বস্তু সামৰিব আছে, তো সেইকাৰণে অলপ লম্বা হৈ গ'ল, গতিকে ভিডিঅ'টো এৰি নাযাব, মানে অলপ 8 মিনিটৰ ভিডিঅ' চাই থাকক। মানে টেম্পাৰেচাৰ ছেট কেনেকৈ কৰিব লাগে, কি কৰিব লাগে, মই এটা ভিডিঅ' অলৰেডি বনাইছোঁ, আপোনালোকে চাব পাৰে, বা আমাৰ ভিডিঅ'টো শেষত আপোনাৰ লিংক এটা দি দিম, ভিডিঅ'টোতে আপোনালোকে চাব পাৰিব। গতিকে এৰিয়াৰ ওপৰত মই আৰু এটা ভিডিঅ' বনাম, মানে হিউমিডিটি কিমান ৰাখিব প্ৰথম সপ্তাহত, টেম্পাৰেচাৰ কিমান ৰাখিব, কোনটো কণী কিমান হিউমিডিটিত ৰাখিব, এনেকুৱা ধৰণৰ এটা ভিডিঅ' মই টিগ্ৰে বনাই আছোঁ। গতিকে আজি আপোনালোকক মানে কোৱেল বাৰ্ডৰ অলপমান তাৰমানে দিব চেষ্টা কৰিম, ঠিক আছে। এইটো জ্বলি উঠিল চাওক, আৰু ভিতৰৰ ফালে সেইটো আপোনাৰ হিউমিডিটি আছে 69, বৰ্তমান মই অলপ হেৰি চেক কৰি আছোঁ, আৰু এইবিলাকৰ এয়াৰ ভেণ্ট মানে বতাহবিলাক যাতে বাহিৰত ওলাই যায়, মানে ধৰক অক্সিজেন অলপমান যাতে ভিতৰত পাই থাকে, এয়াৰ ভেণ্ট দিব লাগে। গতিকে কণী থোৱা ষ্টাৰ্ট কৰি দিছোঁ, অলপ অলপ ভিডিঅ'টো অলপমান মানে স্পীড কৰি দিছোঁ যাতে আপোনালোকে অলপ ব'ৰ নহয় যাতে, ঠিক আছে। অলপমান ভিডিঅ'টো স্পীড অলপ বঢ়াই দিছোঁ, মানে আপোনালোক কি আছে, যেতিয়া আপোনালোকে কণী ৰাখিব, আচ্ছা ইয়াকো ইনকিউবেটৰত ভৰাব লাগিব, ইও ৰাতি আহি থাকে, গতিকে যেতিয়া আপোনালোকে ইনকিউবেটৰত কণী ৰাখিব, কণী ৰখাৰ কোনো হেৰি নাই, কেৱল ওপৰমকৈ ৰাখিব বা হেৰি তলমকৈ মানে পাৰ্টলাকে মানে যিটো কয় আপোনাৰ পথালিকে এনেকুৱাকৈ ৰাখি দিব। এইটো কণীচোন গোল গোল কণী কেনেকুৱা ইয়াক চাব লাগিব দেই, কেনেকুৱা পোৱালি বহে, গতিকে এনেকৈ পাইথলাকৈ ৰাখি দিব। কণী থোৱাৰ কোনো এটা হেৰি নাই আৰু, মানে ছিষ্টেম নাই, মানে ঘৰৰ নাই বুলি মই এনেকৈ থ'ম এনেকৈ থ'ম একো নাই, আপোনালোকে ধুনীয়াকৈ পথালিকৈ থ'লে হ'ব, কুৱেলবিলাকো এনেকৈ থৈ দিব। গতিকে চাই থাককচোন ভিডিঅ'টোত, আপোনালোকে দেখাই পাই থাকিব কিনকৈ ৰাখিছোঁ কি কথা, গতিকে চাই থাকক। আচ্ছা, কেতিয়াবা কেতিয়াবা আপোনালোকৰ তাৰমানে মানে হেৰি আহিব পাৰে, এটা প্ৰশ্ন হেৰি কৰিব পাৰে, মানে এই যোনডাল আপোনাৰ কণীৰ ওপৰত যে তাঁৰডাল পৰি আছে, এইডাল কি, এইডাল আপোনাৰ চাৰ্কিটৰ লগতে আহে, মানে এইডালে আপোনাৰ মেইন কাম কৰে, মানে ধৰক ভিতৰত বাক্সাটোৰ ভিতৰত টেম্পাৰেচাৰ কিমান হৈ আছে আৰু কিমান টেম্পাৰেচাৰ হ'লে মই লাইটটো তাৰমানে চাৰ্কিটখনে লাইটটো বন্ধ কৰি দিব,
কিমান টেম্পারেচার কমি গলে বা হেৰি গলে আপোনাৰ লাইটটো পুনৰ তাৰমানে চালু কৰি দিব, মানে এনেকুৱা হেৰি হিচাপত তাৰমানে হেডাল থাকে, তাৰমানে চাৰ্কিটডালত লাগি থাকে, ঠিক আছে। গতিকে আৰু সেইটো আপোনাৰ যিটো বগা কেটলত ঘূৰি নিচিনা তাত, আচ্ছা তাত টাইমো আছে, টাইমো উঠে, সেইটো হ'ল আপোনাৰ টেম্পাৰেচাৰো চাব পাৰে, বা আপোনাৰ মেইন কাৰণ হ'লেতো হিউমিডিটি মিটাৰ, মানে আপোনাৰ অসমীয়াত ক'ব আপোনাৰ আৰ্দ্ৰতা বা জলী বাষ্প বুলি কয় নেকি, চ' এনেকুৱা ধৰণৰ আপোনাৰ যিটো আৰ্দ্ৰতাৰ ভিতৰত আছে এই বাক্সাটোৰ ভিতৰত মানে কিমান আছে, এইটো জুখিবৰ কাৰণে আপোনাৰ ব্যৱহাৰ কৰা হয়। সচৰাচৰ তাৰমানে কি হয়, আপোনাৰ কোৱেল কণী বা হাঁহৰ কণী দিলে প্ৰথম সপ্তাহটো আপোনাৰ 55-60 আৰামছে আপোনাৰ আৰ্দ্ৰতা থাকিলে ভাল, আৰু লাষ্টত সপ্তাহে সপ্তাহে অলপ বাঢ়ি গৈ থাকিব লাগে, কিমান বাঢ়িব লাগে কিমান হেৰিব লাগে মই ভিডিঅ'তে বনাইছোঁ, আপোনালোকে হেৰি নহ'ব, টেনশ্যন নল'ব সেইটো লৈ, গতিকে এনেকৈ আপুনি দি থাকিব। চাওক কোৱেলৰ কণীবিলাক প্ৰায় দি আছোঁ, এই কোনো হেৰি নাই আৰু, আপোনাক যেনেকৈ দিব পাৰে সেনেকৈ দি দিয়ক, আৰু কেৱল যাতে ওপৰমা নহয় তাৰ পঠালে গৈ থাকে সেইটো আপুনি লক্ষ্য কৰিব, বছ বাকী একো নাই। গতিকে আপোনাৰ আৰ্দ্ৰতাও কমি কমি আহি আছে, মই চেক কৰিবৰ কাৰণে থৈ দিছোঁ, মানে কিমান আৰ্দ্ৰতা পানী দিম নে নিদিম চাই আছোঁ, 63 আহিছে, মানে 55-60 থাকিব লাগে, তো এইখিনি যদি থাকে তেতিয়াহ'লে মই ঠিকেই আছে পানী নিদিওঁ, যদি তাৰপৰা কমি যায় 55 তললৈ আহিছে তেতিয়াহ'লে মই পানী দিব লাগিব। আৰু বাল্বটো কথা আপোনালোকে সুধিব পাৰে, বাল্বটো মই বৰ্তমান 60 ইউজ কৰি আছোঁ, বৰ্তমান 100 নালাগে যিহেতু গৰমৰ দিন, ঠাণ্ডাৰ দিন হ'লে আপোনালোকে 100 লাগিব, আৰু ঠাণ্ডাৰ দিন হ'লে আপোনালোকে হিউমিডিটিৰ কাৰণে বহুত তাৰমানে হেৰি হয়, তাৰমানে কষ্ট হয়, মানে তেতিয়া আপুনি পানীৰ বাচন অলপমান ডাঙৰে ৰাখিব লাগিব, তেতিয়াহে আপোনাৰ হিউমিডিটি কণ্ট্ৰলত আহিব। ঠিক আছে, আহক বাৰু মোৰ এইখিনি থোৱা হৈ গ'ল, এতিয়া মই বাক্সাখন ভালকৈ জপাই দিওঁ, চেট কৰি দিওঁ ভালকৈ, আচ্ছা চাওক চেট কৰি দিব, আচ্ছা আপোনালোকক যদি ইনকিউবেটৰ যদি লাগে আপোনালোকক এনেকৈ বনাই দিব লাগে তেনেহ'লে ডেছক্ৰিপশ্যনত নাম্বাৰটো আছে মোৰ, হোৱাটছআপ কৰিব পাৰে, ঠিক আছে। আৰু চাওক এনেকৈ ৱাৰিংবিলাকো ভাল পাব, মানে কপাৰ ৱাৰ ইউজ কৰোঁ, আচ্ছা চাওক আমাৰ টেম্পাৰেচাৰটো লাহে লাহে বাঢ়িব, যিহেতু বহুত সময় ঢাকনি পাত খোলা আছিল সেইকাৰণে আপোনাৰ টেম্পাৰেচাৰটো কমি আছিল, গতিকে লাহে লাহে টেম্পাৰেচাৰটো বাঢ়ি যাব আৰম্ভ কৰিব। তলত ফালে হিউমিডিটি চালে চেক কৰিব 64 আছে, আচ্ছা এইটো কণ্ট্ৰললৈ আনিব লাগিব, চ' আহক মই স্কিপ কৰি দিওঁ ভিডিঅ'টো, চাওক হিউমিডিটি 59% পূৰা একজেক্ট ৰাখি দিছোঁ হিউমিডিটি, আৰু 33.8 মানে বাঢ়ি বাঢ়ি যাই আছে, গতিকে এইটো বাঢ়ি বাঢ়ি যাই থাকিব। গতিকে আজিলৈ এইখিনিতে ভিডিঅ'টো সমাপ্ত কৰোঁ, আপোনালোকেতো গোটেই প্ৰচেছখিনিতো দেখাই পেলাই কেনেকৈ কি কৰিলোঁ, গতিকে যদি ভিডিঅ'টো চাই ভাল পালে আপোনালোকে তেনেহ'লে এটা লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কৰি দিয়ক, আৰু ছাবস্ক্ৰাইব মানে তলফালে ৰঙাকৈ লিখা আছে ছাবস্ক্ৰাইবটোৰ বটনটো, গতিকে এইখিনিকৈ আজিৰ ভিডিঅ'টো সমাপ্ত কৰিলোঁ, ধন্যবাদ।